নমস্কার আটাইলৈ স্বাগতম জনাইছোঁ মই মিনালে মোৰ নতুন এটি ভিডিঅ'লৈ আজি বিশেষ ভিডিঅ'টোত কথা পাতিম আমি লকডাউন খোলাৰ পৰা বাছৰ ভাড়া সম্পৰ্কে আৰু এঠাইৰ পৰা অন্য এঠাইলৈ যাওঁতে কি ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছিলোঁ কিমান কিমান ভাড়া লৈছিল আৰু কি কি অসুবিধাৰ মাজেৰে আমি সময়বিলাক পাৰ কৰিবলগীয়া হৈছিল গতিকে ভিডিঅ'টো শেষলৈকে চাবলৈ আটাইকে অনুৰোধ জনাইছোঁ ৰঙাকৈ জ্বলি থকা ছাবস্ক্ৰাইব বুটামটো টিপি দিয়াৰ লগতে ওলমি থকা টিলিঙাটো বজাবলৈ নাপাহৰিব মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ বাবে এতিয়া কথাটো হ'ল লাহে লাহে যেতিয়া লকডাউন খোলা আৰম্ভ কৰিলে তেতিয়া লাহে লাহে গাড়ীবিলাক চলা আৰম্ভ কৰিলে যে নীতি নিৰ্দেশনা আছিল যে 50% যাত্ৰীয়েহে গাড়ী ইফালৰ পৰা সিফাল হ'ব পাৰিব বা অসমৰ বিভিন্ন প্ৰান্তত ঘূৰিব পাৰিব বা জিলাখনৰ ভিতৰতে চলাচল কৰিব পাৰিব ঠিক সেই নীতি নিয়ম মানিয়ে STCবিলাক চলোৱা হৈছিল সম্পূৰ্ণ আগৰ সমানে ভাড়াত আৰু ছ'চিয়েল ডিষ্টেন্স মানি প্ৰাইভেট বাছবিলাকৰ চলাচলৰ ক্ষেত্ৰত যথেষ্ট অসুবিধা হৈছিল গতিকে প্ৰাইভেট বাছবিলাকে STCয়ে দুই এখন লৈ লৈছিল কিন্তু কালক্ৰমত এনেকুৱা হ'ল গোটেই প্ৰাইভেট গাড়ীবিলাক লাহে লাহে চলিব ধৰিলে আৰু ভাড়া 50 টকা ঠাইত কিছুমানে 150 টকা 50 টকা ঠাইত কিছুমানে 100 টকা এনেকুৱা ধৰণৰ ভাড়া ল'বলৈ ধৰিলে প্ৰথমতে ছ'চিয়েল ডিষ্টেন্স মানি কিন্তু লাহে লাহে এনেকুৱা অৱস্থা হৈ গ'ল যে 50% নহয় সম্পূৰ্ণ 100% যাত্ৰী আৰু কিছুমানে থিয় কৰাই নিওঁ 10 টকা ঠাইত 20 টকা 30 টকা ঠাইত 100 টকালৈকে ভাড়া ল'লে এই ক্ষেত্ৰত ৰাইজে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ল আৰু বিভিন্ন ৰাইজে অভিযোগ দি আৰম্ভ কৰিলে কাৰণ 10 টকা ঠাইত 20 টকা দিবলৈ হয়তো কুণ্ঠাবোধ নকৰিব পাৰে কিন্তু 10 টকা ঠাইত 50 টকা দিবলৈ যথেষ্ট অসুবিধা হয় গতিকে এই অসুবিধাখিনি আপুনিও পাইছে বহুতে যিসকলে ইফালে ইফালে ঘূৰিছে আৰু ময়ো পাইছোঁ আৰু সেই সময়তে আমি যিমানখিনি পাৰোঁ মই STCত আচলতে যাত্ৰা কৰিব চেষ্টা কৰিছিলোঁ STCত সম্পূৰ্ণ আগৰ সমানে ভাড়া আৰু সম্পূৰ্ণ ছ'চিয়েল ডিষ্টেন্স হাইজিন মেইনটেইন কৰি মই বহু ঠাইত ঘূৰিলোঁ গতিকে আগৰ সমানে ভাড়া দি কিন্তু যেতিয়া আমি ব্যক্তিগত এনেকুৱা যিটো বাছত উঠিছিলোঁ বা ধৰক উইংগাৰ মেজিকত উঠিছিলোঁ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলোঁ কাৰণ 50 টকা ঠাইত কোনোৱে 150 টকালৈকে ভাড়া লৈছিল 30 টকা ঠাইত কোনোবাই 100 টকালৈকে ভাড়া লৈছিল 10 ঠাইত 30 টকা লৈছিল হয় 10 ঠাইত 20 টকা দিবলৈ আমাৰ কুণ্ঠাবোধ নকৰোঁ সঁচাকৈ যদি ছ'চিয়েল ডিষ্টেন্স মানে কিন্তু এইটো এটা আচলতে অবৈধ কাম চৰকাৰে কেতিয়াও এইটো বৈধতা ঘোষণা কৰা নাই আৰু যিহেতু 5 তাৰিখৰ পৰা মটৰ পৰিবহণ সন্থাই অনিৰ্দিষ্টকাললৈ চকাবন্ধ ঘোষণা কৰিছিল কিন্তু 2 তাৰিখৰ পৰাই অসমৰ বিভিন্ন প্ৰান্তত গাড়ী চলা আছিল তিনিচুকীয়া ডিব্ৰুগড় বা উজনি অসমৰ যোৰহাটৰ পৰা আদি কৰি গোলাঘাট এইখিনি ঠাইত 2 তাৰিখৰ পৰাই আচলতে গাড়ী চলা নাছিল আৰু লাহে লাহে এতিয়ালৈকে বন্ধ হৈ আছিল আজি এটা ঘোষণা আহিল বুলি শুনিছোঁ পৰিবহণ সন্থা আৰু চৰকাৰৰ আলোচনাৰ মৰ্মে 100% যাত্ৰীসহ বাছ চলিব কিন্তু সম্পূৰ্ণ হাইজিন মেইনটেইন কৰি মাস্ক পিন্ধি আপোনালোকে বাছত যাত্ৰা কৰিব লাগিব গতিকে আপোনালোকৰ আমাৰ সকলোৰে বাবে ভাল খবৰ কাৰণ আমি আগৰ সমানেই ভাড়া বঢ়া নাই মন কৰিব কোনোবা দুষ্ট চক্ৰই আপোনালোকৰ পৰা অত্যধিক ভাড়া ল'ব পাৰে ভাড়া 1 টকাও বঢ়া নাই আগৰ সমানে ভাড়াত আমি বিভিন্ন প্ৰান্তত ফুৰিব পাৰিম ইঠাইৰ পৰা সিঠাইলৈকে কিন্তু মাস্ক আৰু হাইজিন মেইনটেইন কৰাটো অতিকৈ গুৰুত্বপূৰ্ণ কাৰণ কৰোণাৰ প্ৰাদুৰ্ভাৱ আছেই গতিকে সেই কৰোণা লকডাউন খোলাৰ লাহে লাহে যেতিয়া আমাক 50 টকা ঠাইত 150 টকালৈকে ভাড়া ল'লে সেই পইচাখিনি মালিকৰ হাতলৈ পালেগেনে নাই নাজানো পৰিবহণ সন্থাৰ গোটেই বিষয়বীয়াসকলে বিষয়টো অৱগত হয় নহয় নাজানো কিন্তু আমি সাধাৰণ যাত্ৰী হিচাপে বহুবাৰ এনেকুৱা অসুবিধাৰ সন্মুখীন হৈছোঁ গতিকে আশা কৰিছোঁ এই অসুবিধাখিনি আঁতৰ হওক আৰু আপোনালোকৰ কেনেকুৱা ধৰণৰ এক্সপিৰিয়েঞ্চ পালে এনেকুৱা এই বিষয়ে জনাবলৈ নাপাহৰিব তলৰ কমেণ্ট বক্সত আপোনালোকে নিশ্চয় আপোনালোকে যিসকলে ইঠাইৰ পৰা সিঠাইলৈকে গৈছে অসুবিধা যথেষ্ট সন্মুখীন হৈছে আৰু এই অসুবিধাটো আপোনালোকে কেনেধৰণৰ অসুবিধা হৈছিল গতিকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আশা কৰিছোঁ আপোনালোকৰ এই অৱস্থাটো আজিৰ পৰা নাইকিয়া হ'ব গতিকে ইমানখিনি কওঁ বুলি আজি ভিডিঅ'টোলৈ আহিলোঁ বাছৰ ভাড়া বঢ়া নাই মন কৰিব আৰু নতুন এটি ভিডিঅ'তে পুনৰবাৰ লগ পাওঁ আপোনালোকে আটাইলৈকে ধন্যবাদ জনাইছোঁ ধন্যবাদ